আমাৰ আজিৰ ভিডিঅ'টোৰ বিষয় হৈছে মান্থলি কাৰেণ্ট এফেয়াৰ্চ টু থাউজেণ্ড টুৱেণ্টি ওৱান এই ভিডিঅ'টোত আমি দুহেজাৰ একৈছ বৰ্ষৰ এক জুনৰ পৰা পোন্ধৰ জুনলৈ যিবোৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চ আছে সেইবোৰৰ বিষয়ে আলোচনা কৰিছোঁ এই ভিডিঅ'টোত বিছটা মাল্টিপল চইচ কুৱেশ্যনছ আছে আৰু এই আটাইকেইটা এম চিকিউ কম্পিটেটিভ এক্সামৰ প্ৰশ্নৰ আৰ্হিত প্ৰস্তুত কৰা হৈছে ইয়াত আলোচনা কৰা প্ৰতিটো প্ৰশ্নোত্তৰ মনত ৰাখিব কাৰণ এইবোৰে আপোনালোকক আগন্তুক প্ৰতিযোগিতামূলক পৰীক্ষাত বহুত সহায় কৰিব গতিকে আহক আজিৰ বিষয়টো আলোচনা কৰোঁ আজিৰ আলোচনাৰ প্ৰথম প্ৰশ্নটো হৈছে আন্তঃৰাষ্ট্ৰীয় বোকাৰ বঁটা দুহেজাৰ একৈছৰ বিজেতাগৰাকীৰ নাম কি ইয়াতে এই চাৰিটা অপশ্যন দিয়া আছে ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ডেভিড ডিঅব ডেভিড ডিঅব হৈছে দুহেজাৰ একৈছ বৰ্ষৰ আন্তঃৰাষ্ট্ৰীয় বোকাৰ বঁটা বিজেতা তেওঁ এগৰাকী ফ্ৰান্সৰ ঔপন্যাসিক আন্তৰাষ্ট্ৰীয় বোকাৰ বঁটা এই বঁটাৰ বাবে এনে এখন উপন্যাস বাছনি কৰা হয় যিখন অন্য ভাষাৰ পৰা ইংৰাজী ভাষালৈ অনুবাদ কৰা হৈছে ইয়াৰ পিছত মূল উপন্যাসখনৰ লেখক আৰু ইংৰাজী ভাষালৈ অনুবাদ কৰা অনুবাদক এই দুয়োগৰাকীক এই বঁটাৰ ধনৰাশি সমানে প্ৰদান কৰা হয় এতিয়া আন্তঃৰাষ্ট্ৰীয় বুকাৰ বঁটা দুহেজাৰ একৈছ কোনখন উপন্যাসৰ বাবে প্ৰদান কৰা হৈছে সেই বিষয়ে জানো আহক এই বঁটাৰ বাবে বাছনি কৰা উপন্যাসখন হৈছে এট নাইট অল ব্লাড ইজ ব্লেক এইখন উপন্যাসৰ বাবে ডেভিড ডিঅপে দুহেজাৰ একৈছ বৰ্ষৰ ইণ্টাৰনেশ্যনেল বুকাৰ বঁটা লাভ কৰিছে আৰু এই উপন্যাসখন ফৰাচী ভাষাৰ পৰা ইংৰাজী ভাষালৈ অনুবাদ কৰিছে এনা মস্কো ৱাকিছে এতিয়া অপশ্যনত থকা এই নামটো এবাৰ চাওক ইছমাইল কাদৰে ইছমাইল কাদ্ৰে হৈছে আন্তঃৰাষ্ট্ৰীয় বুকাৰ বঁটা লাভ কৰা প্ৰথমগৰাকী বিজেতা আহিছো পৰৱৰ্তী প্ৰশ্নলৈ দুই নং প্ৰশ্ন অলপতে কাক বিশ্ব বেংক শিক্ষা উপদেষ্টা হিচাপে নিয়োগ কৰা হৈছে ৱৰ্ল্ড বেংক এডুকেশ্যন এডভাইজাৰ এই প্ৰশ্নটোৰ বাবে এই চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ৰঞ্জিত ডিচলে তেওঁ মহাৰাষ্ট্ৰৰ এগৰাকী শিক্ষক হয় আৰু তেওঁ দুহেজাৰ বিছ বৰ্ষৰ গ্ল'বেল টিচাৰ বঁটা লাভ কৰিছিল এইখিনিতে বিশ্ব বেংকৰ বিষয়ে দুটামান কথা মনত পেলাই দিছোঁ বিশ্ব বেংকৰ গঠন হৈছিল ঊনৈছশ চৌৰাল্লিছ চনত বিশ্ব বেংকৰ হেড কোৱাৰ্টাৰ বা মুখ্য কাৰ্যালয় আছে ইউনাইটেড ষ্টেটছ অৱ আমেৰিকাৰ ৱাশ্বিংটন ডি চিত আৰু বৰ্তমান বিশ্ব বেংকৰ প্ৰেছিডেণ্ট হৈছে ডেভিড মেলপাছ তিনি নং প্ৰশ্ন কোনখন ফটোৰ বাবে ফটোগ্ৰাফাৰ থমাছ বিজয়নে নেচাৰ টি টি এল ফটোগ্ৰাফী এৱাৰ্ডছ টু থাউজেণ্ড টুৱেণ্টি ওৱান জিকিছে থমাছ বিজয়ন তেওঁ হৈছে এগৰাকী ফটোগ্ৰাফাৰ তেওঁৰ জন্ম হৈছিল বাংগালুৰুত বৰ্তমান তেওঁ কানাডাত থাকে নেচাৰ টি টি এল ফটোগ্ৰাফী এৱাৰ্ডছ টু থাউজেণ্ড টুৱেণ্টি ওৱান থমাছ বিজয়নে জিকিছে এই প্ৰশ্নটোৰ বাবে এইকেইটা অপশ্যন দিয়া আছে এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি দ্য ৱৰ্ল্ড ইজ গয়িং আপচাইড ডাউন এইটো হৈছে থমাছ বিজয়নে যিখন ফটোৰ কাৰণে নেচাৰ টি টি এল ফটোগ্ৰাফী এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ওৱান জিকিছে সেই ফটোখনৰ নাম আচলতে এই ফটোখন কি এই ফটোখন হৈছে এটা ওৰাং উটানে এজোপা গছক মেৰিয়াই ধৰি থকা ফটো আৰু এই ফটোখনৰ নাম দিছিল তেওঁ দ্য ৱৰ্ল্ড ইজ গয়িং আপ চাইড ডাউন এই ফটোখনৰ কাৰণেই থমাছ বিজয়নে দুহেজাৰ একৈছ বৰ্ষৰ নেচাৰ টি টি এল ফটোগ্ৰাফী এৱাৰ্ডছ জিকিছিল চাৰি নং প্ৰশ্ন তলৰ কোনখন চলচ্চিত্ৰই সাতষষ্ঠিতম ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাৰ পৰিৱেশ সংৰক্ষণ শাখাৰ শ্ৰেষ্ঠ চলচ্চিত্ৰ বঁটা লাভ কৰিছে এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৱাটাৰ বাৰিয়েল ৱাটাৰ বাৰিয়েল এই চলচ্চিত্ৰখনে সাতষষ্ঠিতম ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাৰ পৰিৱেশ সংৰক্ষণ শাখাৰ শ্ৰেষ্ঠ চলচ্চিত্ৰ বঁটা লাভ কৰিছে ৱাটাৰ বাৰিয়েল এই চলচ্চিত্ৰখন প্ৰসিদ্ধ ঔপন্যাসিক য়েছে ডৰ্জে থংচিৰ শ কটা মানুহ নামৰ উপন্যাসখনৰ দ্বাৰা অনুপ্ৰাণিত হৈ প্ৰস্তুত কৰা হৈছে এই চলচ্চিত্ৰখন কাৰ্বি আংলং আৰু টাৱাঙত শ্বুটিং কৰা হৈছিল ৱাটাৰ বেৰিয়েল চলচ্চিত্ৰখনৰ ডাইৰেক্টৰ হৈছে শান্তনু চেন এতিয়া ওপৰৰ আই বাটনত এটা ভিডিঅ'ৰ লিংক দিছোঁ য'ত সাতষষ্ঠিতম ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাৰ বিষয়ে সকলো তথ্য আপোনালোকে পাব ভিডিঅ'টো এবাৰ চাব এই ভিডিঅ'টোৱে আপোনালোকক বহুত উপকৃত কৰিব পাঁচ নং প্ৰশ্ন বৰ্তমান অসমত কিমানখন ৰাষ্ট্ৰীয় উদ্যান আছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে অপশ্যন চি ছেভেন অৰ্থাৎ বৰ্তমান অসমত সাতখন ৰাষ্ট্ৰীয় উদ্যান আছে এই ৰাষ্ট্ৰীয় উদ্যানকেইখন কি তাৰ বিষয়ে আমি জানো আহক প্ৰথম হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এইখন গোলাঘাট জিলাত আছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান তিনিচুকীয়াত আছে ৰাজীৱ গান্ধী ওৰাং ৰাষ্ট্ৰীয় উদ্যান দৰঙত আছে মানস ৰাষ্ট্ৰীয় উদ্যান বৰপেটাত আছে নামেৰি ৰাষ্ট্ৰীয় উদ্যান শোণিতপুৰত আছে ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান কোকৰাঝাৰত আছে আৰু দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান ডিব্ৰুগড় তিনিচুকীয়াত আছে ইয়াৰে ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান আৰু দিহিং পাটকা ৰাষ্ট্ৰীয় উদ্যান নতুনকৈ মুকলি কৰা হৈছে ৰাষ্ট্ৰীয় উদ্যানকেইখনৰ নামৰ লগতে এইকেইখন কোন জিলাত অৱস্থিত তাৰ বিষয়ে আমি জানিব লাগিব ছয় নং প্ৰশ্ন কোনগৰাকী ভাৰতীয় অভিনেত্ৰীয়ে টু থাউজেণ্ড টুৱেণ্টি ওৱান ইউ কে এছিয়ান ফিল্ম ফেষ্টিভেলত শ্ৰেষ্ঠ অভিনেত্ৰীৰ পুৰস্কাৰ লাভ কৰিছে এই চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি তিলোত্তমা চোম তেখেতে ৰাহীৰ দ্য ৱে ফেয়াৰ্ছ নামৰ চলচ্চিত্ৰখনত কৰা অভিনয়ৰ বাবে এই বঁটা লাভ কৰিছে এই চলচ্চিত্ৰখনত অসমৰ আদিল হুছেনেও অভিনয় কৰিছে টু থাউজেণ্ড টুৱেণ্টি ওৱান ইউ কে এছিয়ান ফিল্ম ফেষ্টিভেলত গৌতম ঘোষে শ্ৰেষ্ঠ নিৰ্দেশক বঁটা লাভ কৰিছে গতিকে এই দুয়োটা নাম মষ্ট ইম্পৰ্টেণ্ট হয় প্ৰতিটো প্ৰশ্নৰ লগত সংগতি থকা যিবোৰ এডিশ্যনেল ইনফৰমেচন মই আপোনালোকক ইয়াত দিছোঁ সেইবোৰো মনত ৰাখিব কাৰণ তাৰ পৰাও পৰীক্ষাত প্ৰশ্ন আহিব পাৰে সাত নং প্ৰশ্ন তলৰ কোনখন গ্ৰন্থই ইণ্টাৰনেশ্যনেল বিজনেছ বুক অৱ দ্য ইয়াৰ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ওৱান জিকিছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ ট্ৰেন্সফৰ্মেশ্যন ইন টাইমছ অৱ ক্ৰাইচিছ ট্ৰেন্সফৰ্মেশ্যন ইন টাইমছ অৱ ক্ৰাইচিছ নামৰ গ্ৰন্থখনৰ লেখক হৈছে নীতিন ৰাকেশ আৰু জেৰী উইণ্ড আঠ নং প্ৰশ্ন এছিয়া ইউনিভাৰ্চিটি ৰেংকিং দুহেজাৰ একৈছ অনুসৰি প্ৰথম স্থান লাভ কৰা বিশ্ববিদ্যালয় কোনখন এছিয়া ইউনিভাৰ্চিটি ৰেংকিংছ টু থাউজেণ্ড টুৱেণ্টি ওৱান অনুসৰি প্ৰথম স্থান লাভ কৰা বিশ্ববিদ্যালয়খন হৈছে চীনৰ ছিং হোৱা ইউনিভাৰ্চিটি গতিকে অপশ্যন বি এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ এতিয়া ভাৰতৰ যিকেইখন বিশ্ববিদ্যালয়ে এছিয়া ইউনিভাৰ্চিটি ৰেংকিংছ টু থাউজেণ্ড টুৱেণ্টি ওৱানত স্থান লাভ কৰিছে সেইকেইখনৰ নাম আপোনালোকক জনাই দিছোঁ সাত্ৰিছ নং স্থানত আছে ইণ্ডিয়ান ইনষ্টিটিউট অফ ছাইন্স বেংগলোৰ পঁচপন্ন স্থানত আছে ইণ্ডিয়ান ইনষ্টিটিউট অৱ টেকনলজি ৰোপাৰ এইখন পাঞ্জাৱত আছে আৰু আঠসত্তৰ নং স্থানত আছে ইণ্ডিয়ান ইনষ্টিটিউট অৱ টেকনলজি ইন্দোৰ এইখন মধ্যপ্ৰদেশত আছে এই তিনিখন হৈছে ভাৰতৰ বিশ্ববিদ্যালয় যিকেইখনে এছিয়া ইউনিভাৰ্চিটি ৰেংকিংছ টু থাউজেণ্ড টুৱেণ্টি ওৱানত স্থান লাভ কৰিছে ন নং প্ৰশ্ন পেন প্ৰিণ্টাৰ প্ৰাইজ টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ বিজেতাগৰাকী কোন ইয়াতে এই চাৰিটা অপশ্যন দিয়া আছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি চিটছি ডাংগাৰেংগা পেন প্ৰিণ্টাৰ পুৰস্কাৰ দুহেজাৰ ন চনৰ পৰা নবেল বঁটা বিজয়ী হেৰল্ড প্ৰিণ্টাৰৰ স্মৃতিত প্ৰদান কৰি অহা হৈছে এই পুৰস্কাৰ প্ৰতি বছৰে কোনো লেখক বা কবিক তেওঁলোকৰ উৎকৃষ্ট লিখনিৰ বাবে প্ৰদান কৰা হয় এতিয়া আহিছোঁ দহ নং প্ৰশ্নলৈ বিলিভ হোৱাট লাইভ এণ্ড ক্ৰিকেট টটমি আত্মজীৱনীখন হৈছে ইয়াতে চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি সুৰেশ ৰায়না বিলিভ হোৱাট লাইভ এণ্ড ক্ৰিকেট টট্মী এই আত্মজীৱনীখন হৈছে ভাৰতীয় ক্ৰিকেটাৰ সুৰেশ ৰায়নাৰ এই প্ৰশ্নটোৰ লগত সংগতি থকা আৰু দুটামান তথ্য আপোনালোকক জনাই দিছোঁ প্ৰথম হৈছে শচীন টেণ্ডুলকাৰ তেখেতৰ অট'বায়োগ্ৰাফীখনৰ নাম হৈছে প্লেইং ইট মাই ৱে ৰাহুল ৰাবিৰ তেখেতৰ বায়্ৰাফীখনৰ নাম হৈছে দ্য নাইচ গাই হু ফিনিছ ফাৰ্ষ্ট আৰু এম এছ ধোনীৰ বায়'পিকখনৰ নাম হৈছে এম এছ ধোনী দ্য আনট'ল্ড ষ্ট'ৰী এতিয়া অট'বায়গ্ৰাফী হৈছে কোনো ব্যক্তিয়ে তেওঁৰ নিজৰ জীৱন কাহিনীৰ বিষয়ে লিখা বায়'গ্ৰাফী হৈছে কোনো ব্যক্তিয়ে আনৰ জীৱন কাহিনীৰ বিষয়ে লিখা আৰু বায়'পিক হৈছে কোনো বিশেষ ব্যক্তিৰ জীৱন কাহিনীৰ আধাৰত প্ৰস্তুত কৰা ফিল্ম এঘাৰ নং প্ৰশ্ন সাতচল্লিছতম জি ছেভেন সন্মিলন ক'ত অনুষ্ঠিত হৈছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ ইউনাইটেড কিংডম ইউনাইটেড কিংডমত সাতচল্লিছত জি ছেভেন সন্মিলন অনুষ্ঠিত হৈছিল জি ছেভেনৰ সম্পূৰ্ণ নাম হৈছে গ্ৰুপ অফ ছেভেন বিশ্বৰ সাতখন শক্তিশালী দেশ লগ হৈ জি ছেভেন গঠিত হৈছে জি ছেভেনৰ বৰ্তমান সদস্য দেশসমূহ হৈছে কানাডা ফ্ৰান্স জাৰ্মানী ইটালী জাপান ইউনাইটেড কিংডম আৰু ইউনাইটেড ষ্টেটছ জি ছেভেন সন্মিলন প্ৰতি বছৰে ইয়াৰে কোনো এখন সদস্য দেশত অনুষ্ঠিত হয় আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ বাৰ নং প্ৰশ্ন তলৰ কোনটো আন্তঃৰাষ্ট্ৰীয় সংস্থাই আই ফেমিলিয়া নামৰ এটা নতুন গোলকীয় তথ্যৰ ভাণ্ডাৰ মুকলি কৰিছে ইয়াতে এই চাৰিটা অপশ্যন দিয়া আছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ইণ্টাৰপল ইণ্টাৰপলৰ সম্পূৰ্ণ নাম হৈছে ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল পুলিচ অৰ্গেনাইজেশ্যন ইণ্টাৰপলৰ বৰ্তমান প্ৰেছিডেণ্ট হৈছে কিম জং য়াং ইয়াৰ মুখ্য কাৰ্যালয় আছে ফ্ৰান্সৰ লিয়নত আৰু ইণ্টাৰপলৰ বৰ্তমান সদস্য দেশৰ সংখ্যা হৈছে এশ চৌৰান্নব্বৈখন এতিয়া আমি জানো আহক আই ফেমিলিয়াৰ বিষয়ে আই ফেমিলিয়া হৈছে এটা গোলকীয় তথ্যৰ ভাণ্ডাৰ বা গ্ল'বেল ডাটা বেজ ইয়াক কোনো কাৰণত নিৰুদ্দেশ হোৱা ব্যক্তিক পৰিয়ালৰ ডি এন এৰ সহায়ত চিনাক্ত কৰিবলৈ আৰু ইণ্টাৰপলৰ সদস্য দেশসমূহৰ জটিল সমস্যাবোৰ সমাধান কৰিবলৈ পুলিচক সহায় কৰিবৰ বাবে ব্যৱহাৰ কৰা হয় তেৰ নং প্ৰশ্ন তলৰ কোনটো কোম্পানী দুহেজাৰ তেইছ চনলৈ আই চি চিৰ অফিচিয়েল পাৰ্টনাৰ হৈ থাকিব এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ভাৰত পে' আই চি চি আই চি চিৰ সম্পূৰ্ণ নাম হৈছে ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউঞ্চিল আই চি চিৰ মুখ্য কাৰ্যালয় আছে ডুবাইত আৰু আই চি চিৰ বৰ্তমান চেয়াৰমেন হৈছে গ্ৰেক বাৰ্ক লে চৈধ্য নং প্ৰশ্ন ভাৰতৰ কোনখন ৰাজ্যই কভিড নাইণ্টিনৰ বাবে অনাথ হোৱা শিশুৰ বাবে মুখ্যমন্ত্ৰী শিশু সেৱা আঁচনি আৰম্ভ কৰিছে এই প্ৰশ্নটোৰ উত্তৰ নিশ্চয় আপোনালোকে জানে এই প্ৰশ্নটোৰ উত্তৰ হৈছে অপশ্যন এ অসম অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কভিড নাইণ্টিনৰ বাবে অনাথ হোৱা শিশুৰ বাবে মুখ্যমন্ত্ৰী শিশু সেৱা আঁচনি আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী শিশু সেৱা আঁচনিখনৰ বিষয়ে চমুকৈ আপোনালোকক ইয়াত জনাই দিছোঁ এই আঁচনিখনৰ যোগেদি ক'ভিডত পিতৃ মাতৃ নাইবা ঘৰৰ উপাৰ্জনকাৰী মুৰব্বীজনৰ মৃত্যু হোৱা পৰিয়ালৰ শিশুৱে মাহে তিনি হাজাৰ পাঁচশ টকাকৈ লাভ কৰিব শিশুটিয়ে শৈক্ষিক জীৱন সম্পূৰ্ণ কৰি কৰ্মত নিয়োজিত নোহোৱালৈকে এই বৃত্তি পাই থাকিব পোন্ধৰ নং প্ৰশ্ন ইকনমিষ্ট ইণ্টেলিজেঞ্চ ইউনিট ই আই ইউৰ দ্বাৰা প্ৰকাশিত গ্ল'বেল লাইভেবিলিটি ইণ্ডেক্স টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ তালিকাখনৰ শীৰ্ষত থকা চহৰখনৰ নাম কি এই প্ৰশ্নটোৰ উত্তৰ হৈছে অপশ্যন ডি অকলেণ্ড লাইফ এবিলিটি মানে হৈছে জীয়াই থকাৰ ক্ষমতা অকলেণ্ড হৈছে নিউজিলেণ্ডৰ এখন চহৰ নিউজিলেণ্ডৰ ৰাজধানী হৈছে ৱেলিংটন বৰ্তমান প্ৰধানমন্ত্ৰী হৈছে জেচিণ্ডা আৰ্ডাৰ্ণ কাৰেঞ্চি বা মুদ্ৰা হৈছে নিউজিলেণ্ড ডলাৰ ষোল্ল নং প্ৰশ্ন কোনে মাই লেভ ডিছকভাৰী চলিউচনছ নামৰ জৈৱ প্ৰযুক্তি কোম্পানীটোৰ নতুন ব্ৰেণ্ড এম্বেচেডৰ হিচাপে নিযুক্তি লাভ কৰিছে ইয়াতে চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অক্ষয় কুমাৰ তেখেত হৈছে মাইলেভ ডিচকভাৰী চলিউচনছ নামৰ কোম্পেনীটোৰ নতুন ব্ৰেণ্ড এম্বেচেডৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ সোতৰ নং প্ৰশ্ন তলত উল্লেখিত কোনগৰাকী খেলুৱৈয়ে ফ্ৰেঞ্চ অপেন দুহেজাৰ একৈছ জিকিছে এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন চি নভাক জকোভিছ তেওঁ ফ্ৰেঞ্চ অ'পেন টু থাউজেণ্ড টুৱেণ্টি ওৱান জিকিছে অপচনত থকা এই তিনিওগৰাকী কোনকেইখন দেশৰ খেলুৱৈ হয় সেইটো আমি জানি থ'ব লাগিব ৰাফেল নাডাল তেওঁ হৈছে স্পেইনৰ খেলুৱৈ ৰজাৰ ফেডাৰৰ তেওঁ হৈছে ছুইজাৰলেণ্ডৰ খেলুৱৈ আৰু নভাক জক'ভিজ হৈছে ছাৰ্বিয়াৰ খেলুৱৈ খেলুৱৈসকলৰ নামৰ লগতে তেওঁলোক কোনখন দেশৰ খেলুৱৈ হয় সেইটো আমি জানি থ'ব লাগে এই প্ৰশ্নটোৰ জৰিয়তে আমি ফ্ৰেন্স অপেন টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ মেন্স ছিংগলছৰ বিজেতাগৰাকীৰ বিষয়ে আমি জানিলোঁ এতিয়া ফ্ৰেঞ্চ অ'পেন টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ বাকীকেইটা কেটেগৰীৰ বিষয়ে আমি জানিব লাগিব বাকী কেটেগৰীকেইটা হৈছে ওমেন ছিংগলছ মেন্স ডাবলছ ওমেনছ ডাবলছ মিক্সড ডাবলছ এতিয়া আমি এই কেটেগৰীকেইটাত বিজয়ী হোৱা খেলুৱৈকেইগৰাকীৰ বিষয়ে আমি জানিম ওমেন ছিংগলছত বিজয়ী হৈছে বাৰ্বৰা ক্ৰেছ চিকোভা তেওঁ চেক ৰিপাব্লিকৰ খেলুৱৈ মেন্স ডাবলছত বিজয়ী হৈছে পিয়েৰ হিউক্ছ হাৰবাৰ্ট আৰু নিকলাছ মাহিউট তেওঁলোক দুয়োগৰাকী হৈছে ফ্ৰান্সৰ খেলুৱৈ ওমেনছ ডাবলছত বিজয়ী হৈছে বাৰ্বৰা ক্ৰেছ চিকোভা আৰু কেটেৰিনা চিনিয়োভা এওঁলোক দুয়োগৰাকী হৈছে চেক ৰিপাব্লিকৰ খেলুৱৈ আৰু মিক্সড ডাবলছত জয়ী হৈছে ডি জেৰী ক্ৰক জেক আৰু জ' চালছবাৰী ডিজেৰী ক্ৰক বেক হৈছে ইউনাইটেড ষ্টেটছৰ খেলুৱৈ আৰু জ' চালছবাৰী হৈছে গ্ৰেট ব্ৰিটেইনৰ খেলুৱৈ গতিকে আমি ইয়াত ফ্ৰেন্স অপেন টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ আটাইকেইটা কেটেগৰীত জয়ী হোৱা খেলুৱৈকেইগৰাকীৰ বিষয়ে আমি জানিলোঁ এই তথ্যখিনি মনত ৰাখিব আগন্তুক পৰীক্ষাৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট হয় ওঠৰ নং প্ৰশ্ন তলত উল্লেখিতসকলৰ ভিতৰত কোনে পুলি ইজাৰ বঁটা দুহেজাৰ একৈছ লাভ কৰিছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি ওপৰৰ আটাইকেইটা অৰ্থাৎ মেঘা ৰাজাগোপালন এলিচন কিলিং আৰু ক্ৰিষ্টভুছেক এই তিনিওগৰাকীয়ে পুলিচজাৰ বঁটা দুহেজাৰ একৈছ লাভ কৰিছে পুলিচজাৰ বঁটা পুলিচজাৰ বঁটা সাংবাদিকতা আৰু ইয়াৰ বিভিন্ন ক্ষেত্ৰ যেনে জনসেৱা অনুসন্ধানমূলক প্ৰতিবেদন ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় প্ৰতিবেদন নিবন্ধ লিখন সমালোচনা সম্পাদকীয় লিখন ফটোগ্ৰাফী ইত্যাদি লগতে সংগীত সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰত আগবঢ়োৱা বিশেষ বৰঙণিৰ বাবে বছৰি প্ৰদান কৰা হয় এই বঁটা আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিউয়ৰ্ক ৱৰ্ল্ড নামৰ বাতৰিকাকতখনৰ প্ৰকাশক তথা স্বত্বাধিকাৰী জোচেফ পুলিজাৰৰ স্মৃতিত প্ৰদান কৰি অহা হৈছে এই বঁটা প্ৰথম প্ৰদান কৰা হৈছিল ঊনৈছশ সোতৰ চনত পুলিজাৰ বঁটা মুঠ একৈছটা কেটেগৰীত প্ৰদান কৰা হয় এই বঁটা বিজয়ীসকলৰ প্ৰতিগৰাকীয়ে লাভ কৰে এখন চাৰ্টিফিকেট আৰু পোন্ধৰ হেজাৰ মাৰ্কিন ডলাৰ এতিয়া জানো আহক এখেতসকলে কোনটো কেটেগৰীত এই বঁটা লাভ কৰিছে মেঘা ৰাজাগোপালন এলিচন কিলিং আৰু ক্ৰিষ্ট' বুছেক এওঁলোকে বোকাৰ বঁটা দুহেজাৰ একৈছ লাভ কৰিছে আন্তঃৰাষ্ট্ৰীয় প্ৰতিবেদন শাখাত অৰ্থাৎ ইণ্টাৰনেশ্যনেল ৰিপৰ্টিং কেটেগৰীত তেওঁলোকে চীন দেশত মুছলমানসকলৰ কাৰণে তৈয়াৰ কৰা ডিটেনশ্যন কেম্পৰ বিষয়ে প্ৰতিবেদন প্ৰস্তুত কৰাৰ বাবে এই বঁটা লাভ কৰিছে ঊনৈছ নং প্ৰশ্ন কোনটো মন্ত্ৰালয়ে নমস্তে য়োগা নামৰ মোবাইল এপটো মুকলি কৰিছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ মিনিষ্ট্ৰি অৱ আয়ুষ মিনিষ্ট্ৰি অফ আয়ুছে নমস্তে য়োগা নামৰ মোবাইল এপটো মুকলি কৰিছে আৰু আজিৰ আলোচনাৰ শেষৰ প্ৰশ্নটো হৈছে ৰেবেকা গ্ৰীণপেন দেশৰ নতুন মহাসচিব হিচাপে নিযুক্তি লাভ কৰিছে ইয়াতে চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ইউ এন চি টি এ ডি অৰ্থাৎ ইউনাইটেড নেশ্যনছ কনফাৰেন্স অন ট্ৰেড এণ্ড ডেভেলপমেণ্ট এই আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৰ নতুন ছেক্ৰেটাৰী জেনেৰেল হিচাপে নিযুক্তি লাভ কৰিছে ৰেবেকা গ্ৰীণস্পেনে ইউ এন চি টি এ ডিৰ মুখ্য কাৰ্যালয় আছে ছুইজাৰলেণ্ডৰ জেনেভাট এই প্ৰশ্নটিৰে আমাৰ আজিৰ মান্থলি কাৰেণ্ট এফেয়াৰ্চ টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ এই ভিডিঅ'টো সমাপ্ত কৰিলোঁ এই ভিডিঅ'টোত আমি জুন মাহৰ এক তাৰিখৰ পৰা পোন্ধৰ তাৰিখলৈ যিবোৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চ আছে সেইবোৰৰ বিষয়ে আলোচনা কৰিছোঁ পৰৱৰ্তী ভিডিঅ'ত আমি জুন মাহৰ ষোল্ল তাৰিখৰ পৰা ত্ৰিছ জুনলৈ যিবোৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চ আছে সেইবোৰৰ বিষয়ে আলোচনা কৰিম ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলোঁ কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিঅ' আপলোড হৈ থাকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ পিছত নটিফিকেশ্যন বেলটো অন কৰি অলপ ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিঅ'ৰ নটিফিকেশ্যন প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ